ওকে তো হেল্ল' বন্ধুসকল স্বাগত জনাইছোঁ আজি এটা অন্য ভিডিঅ'লৈ আৰু বৰ্তমান আমি আছোঁ অযোধ্যাতে যোৱাকালি আহি পাই কিনে আছিলোঁ এইখন হোটেলতে প্ৰিয়া হোটেলত আছিলোঁ ৰুম আছিলে আমাৰ 500 টকা পাৰ ৰুম আৰু এতিয়া আমি যাবৰ কাৰণে পূৰা ৰেডি টু গো আজি গৈ আছোঁ ক'লৈকে গৈ আছোঁ আজি নকওঁ ডেষ্টিনেশ্যন একেবাৰে ফিক্স নহয় যিমানখিনিলৈকে পাৰোঁ দিনে পোহৰে যাবলৈ চেষ্টা কৰিম আৰু ৰাতি হোৱাৰ লগে লগে থাকোঁ বুলি নকওঁ কাৰণ ৰাতি অলপ টাইম চলাব লাগে কাৰণ টাইমটো নহ'লে মেইনটেইন নহয় তো যিমানখিনিলৈকে চেষ্টা কৰিম টানিবৰ কাৰণে গুৱাহাটী যাবৰ কাৰণে বহুত বেছি মন যায় আছে বহুত বেছি মিছ কৰি আছোঁ গুৱাহাটীখনলৈকে আমাৰ জন্মস্থান অসমখনলৈকে বহুত বেছি মিছ কৰি আছোঁ তো বাইক ওলাওঁ লগ পাই আছোঁ আপোনালোকক মটো ব্লগিঙত আৰু দেখাই দি আছোঁ বাইক পাৰ্কিং কেনেকুৱা হৈ আছিল আৰু কেনেকুৱাকৈ আমাৰ বাইকবোৰ আছিল তো এইবিলাক আমাৰ বাইক পূৰা ফুল লোডেড বাইক ক'তো থ'ব লগা হোৱা নাছিল আৰু ইয়াতে সম্পূৰ্ণকৈ ধুনীয়াকৈ থোৱা আছিল বিকাশ দা ৰেডি সকলোৱে ৰেডি ধুনীয়াকৈ আৰু এতিয়া আমি লাহেকৈ ওলাই যাওঁ তো হোটেলৰ পৰা ওলাই আহি কিনে ফাৰ্ষ্ট কাম একেবাৰে প্ৰথম কাম ফিল আপ কৰাব লাগে বাইক তো ফিল আপ কৰা হৈ গ'ল তো এতিয়া আমি ওলাই গৈ আছোঁ ইউপিৰ পৰা অযোধ্যাৰ পৰা ওলাই গৈ আছোঁ আৰু অযোধ্যা ক্ৰছ কৰি কিনে পাম আমি গোৰখপুৰৰ পৰা ক্ৰছ কৰি কিনে পাম বিহাৰ তো লেটছ চি ক'লৈকে গৈ পাওঁ ক'ত যাওঁ সকলোখিনি গৈ আছোঁ আৰু আগত ক'ৰবাত ৰখিব লাগিব ব্ৰেকফাষ্টটো কৰি ল'ব লাগিব আৰু অলপমান মুখ হাত ভালকৈ ধুই ল'ব লাগিব মানে চকু ধুই আহিছিলে মুখ হাত ভালকৈ কিন্তু বহুত বেছি গৰম ইয়াতে বহুত বেছি ৰ'দ দি আছে আৰু তাৰ ফলত বতাহ লাগি আছে আৰু ৰ'দ দি আছে তো কম্পিটিশ্যনটো অলপমান ডেডলি হৈ যায় অলপ টোপনিৰ কাৰণে ডেঞ্জাৰাছ হৈ যায় তো টোপনি লগাৰ আগতে অলপ কাঢ়া চাহ একাপ আৰু অলপ মুখ হাত ভালকৈ ধুই কিনে যাই থাকিব লাগিব টিপ টপ আৰু বৰ্তমান টাইম হৈ আছে 9:30 9টা বজাত আহিছিলোঁ আমি ওলাই কিনে আধা ঘণ্টা বাইক চলালোঁ পেট্ৰল পাম্প এটা পালোঁ আধা ঘণ্টা বাইক চলাই আহি কিনে তেলটো পূৰা ফুল টেঙি কৰি লৈছোঁ আৰু চাওঁ কিমান দূৰ চলে তো হাত মুখ পূৰা ক'লা হৈ গৈছে ইমান বেছি ৰ'দ ভয়ংকৰ ৰ'দ আৰু এই ৰ'দতে আমি ইফালে বাইক চলাই আহি আছিলোঁ আৰু বাইকবোৰ সম্পূৰ্ণ এটা অলপ পাৰ্কিং কৰিছোঁ কাৰণ মানুহকো ৰেষ্ট লাগে আৰু বাইককো ৰেষ্ট লাগে তো বহুত টাইম নন ষ্টপ চলি আছে বাইকবোৰ অলপ টাইম ৰেষ্ট লওক মানে প্ৰায় আধা ঘণ্টা ইয়াত ৰেষ্ট লোৱা হ'ব তো আধা ঘণ্টা বাইকক ৰেষ্ট দিছোঁ আৰু তো কিছুমান মানুহে লগ বন্ধ কৰি পাহৰি যায় বাৰু তো যিয়ে নহওক এতিয়া অলপ টাইম এটা ৰখিছোঁ তো ধুনীয়াকৈ দমকলৰ পাৰত মুখ হাত ধুই ধুনীয়াকৈ অলপমান ফ্ৰেছ হওঁ অলপ টাইম বহোঁ একাপ চাহ খাওঁ আৰু ইয়াৰ পৰা ধুনীয়াকৈ ওলাই যাওঁ আৰু পৰিৱেশটো চাকি ধুনীয়া এডাল গছ চাহ পৰি আছে আৰু ইয়াতে সকলোৱে দমকলৰ পাৰত মুখ ধুই আছে দমকলত তো মজাকৈ এটা আধা ঘণ্টাৰ ধুনীয়া ব্ৰেক এটা লৈছোঁ আৰু এতিয়া ইয়াৰ পৰা ওলাই যাব লাগে কেনেকুৱা ফ্ৰেছ এতিয়া টোপনিটো লাগি থকা নাই তুই বাইকৰ পিছফালে শুই থাক হয়তো লাগে মোক বাৰে আৰু ৰ'দ আৰু বতাহত অলপমান টোপনি লাগে ন বা টোপনি মাৰিলে মাৰ খাবা এবাৰ পিছফালৰ পৰা এনেকৈ মাৰ খাবা কিন্তু অ'কে টোপনি নামাৰিবা তো লেটছ গ' ছানগ্লাছটো লগাই লওঁ বহুত বেছি ৰ'দ অ'কে লেটছ গ' উঠা জলদি যাব লাগে বহুত বেছি ৰ'দ তো যোৱাবাৰ যেতিয়া বিকাশ দাদা মই আহিছিলোঁ তেতিয়া আগত এখন দোকান আছে বিৰিয়ানী দোকান এখন আছে বহুত টেষ্টি বিৰিয়ানী আছিল যোৱাবাৰ আমি তাতে বিৰিয়ানী খাইছিলোঁ আৰু বহুত টেষ্টি বিৰিয়ানী আছিল তো এইবাৰো ছেইম দোকানলৈকে গৈ আছোঁ বিৰিয়ানী খাবৰ কাৰণে আৰু সকলোকে খুৱাম আজি তো টেষ্ট কৰাম সকলোকে আৰু মনত পৰি গ'ল মানে আৰু দোকানখন দেখা পাই গ'লোঁ একজেক্ট দোকানখন দেখা পাই গ'লোঁ তো ইয়াতে ধুনীয়াকৈ আমি অলপমান আগত গুচি গৈছিলোঁ মানে ঘূৰাবৰ কাৰণে জেগা নাছিল তো বাইকখন পূৰা ঘূৰাই আনিছোঁ আৰু ইয়াতে এতিয়া বহি কিনে মজাকৈ বিৰিয়ানী খাম আৰু বিহাৰ বৰ্ডাৰ ইয়াৰ পৰা প্ৰায় 14-15 কিলোমিটাৰ আছে বাকী এতিয়ালৈকে আমি বৰ্তমান আছোঁ ইউপিতে আছোঁ এতিয়ালৈকে তো মজাকৈ বিৰিয়ানী খাওঁ এণ্ড বিহাৰ বৰ্ডাৰ এণ্ট্ৰি কৰোঁ এইখনে দোকান আছিল সেইখন যিখন দোকানত আমি যোৱাবাৰ খাইছিলোঁ চাচা কিধৰ है घर गया है क्या ठीक है हम 6 महीने पहले आया था चच्चा वाला बिरयानी हो गया अच्छा वाला बिरयानी होगा ठीक है दे दीजिए মানে তো কেনেকৈ বিৰিয়ানী বনায় তো সম্পূৰ্ণ প্ৰচেছটো আপোনালোকক দেখাই আছোঁ पहले क्या दिया भैया तेल दिया ना पहले तेल और प्याज चलो तो ये गरम होगा उसके बाद ये इसमें चिकन डालेंगे चिकन ना ठीक है पहले आग दिया नीचे में आ गया अंदर तो मैंने पूछा अंदर हाँ हवा दिया हवा तो था ही पहले से দেখাই আছোঁ আপোনালোকক মজা টেষ্টি বিৰিয়ানী কেনেকৈ বনাই ইয়াতে দেখাই আছোঁ সম্পূৰ্ণ প্ৰচেছ তো अभी डाल दिया चिकन तो कितना टाइम मिलाना है इसको 15 मिनट ओके 10-15 मिनट इसको मतलब लड़ाब लगभग गोटेखिनि तेल मिक्स হ'ব লাগিব
তাৰপিছত প্ৰচেছ কি হয় দেখাই আছোঁ। আৰু ইফালে বনি আছে বিৰিয়ানী, আৰু ইফালে বিৰিয়ানীৰ মছলা কিনিছোঁ, কি আছে কি নাই। তো এইখিনি হ'ল বিৰিয়ানীৰ মছলা, বেলেগ একো নাই ইয়াতে। আদা, নহৰু, হালধি, নিমখ আৰু জলকীয়া এনেকুৱাকৈ আছে, জিৰা চিৰা আছে, কিবা কিবি সেইখিনি আছে। গোটেইখিনি একেলগে দি দিলে ইয়াতে। पानी कितना मग इसमें? 3.5। अच्छा, तो फिर ये कितना केजी बनेगा इधर? 1.5 kg। कितना केजी? 1.5 kg। 1.5 केजी बस। तो इफाले पानी गरम उतली, तो इफाले पानी दिसे, पानी उतली আছে और তাৰপিছত দিব चावल। ये कौन सी चावल है भैया? ये KRB नंबर 1 है। अच्छा अच्छा, तो इसके बाद क्या होगा प्रोसेस? तो चावल डालेंगे, इसको ढक देंगे। ढक देंगे और बनता रहेगा ये? बनता रहेगा। ঠিক আছে। तो ये আছে बिरयानी সম্পূর্ণ प्रोसेस है, একেবারে सिंपल। हाँ, एकदम सिंपल। और कितना टाइम लगता है ये बनाने में? 25 मिनट। 25 मिनट पूरा हंडी? हाँ, पूरा हंडी। ओके, बढ़िया। আমার বিরিয়ানি পুরা রেডি হয়ে গেছে, আর বিরিয়ানি আমার দি আছে, দেখাই আছো কেনেকুৱা কালার হয়েছে, কেনেকুৱা টেস্ট খাই কেনে কৈ আছে। মজা বিরিয়ানি হয়ে গেছে, পুরা টেস্টি টেস্টি গরম গরম বিরিয়ানি, মজা টেস্টি। আর ইফালে এখন চাটনি বনাইছে, তামাম টেস্টি বিলাহী চাটনি। ওকে, তো ইয়াত ধুনীয়াকৈ বিৰিয়ানী খাই দিলোঁ, পুৰা টেষ্টি টেষ্টি বিৰিয়ানী। আৰু এতিয়া ইয়াৰ পৰা ওলাই গৈ আছোঁ, লগ পাই আছোঁ ৰাস্তাত মটৰ ব্লগিঙত। কেনেকুৱা লাগিল খাই? টেষ্টি? মস্তি নে টেষ্টি? অসম। ওকে, লেটস গো। और फाइनली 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 इफाले लिखा है सब बिहार राज्य में आपका स्वागत है। बिहारत एंट्री कर दिलो आमी, और बिहारर बॉर्डर यार पर स्टार्ट। और बेसि दिन নাই আৰু মানে বিহাৰৰ পিছত আমি ৱেষ্ট বেংগলৰ পিছত চিধা পাই যাম আমাৰ মৰমৰ আপোনৰ অসম। ইয়েছ, বহুত বেছি মিছ কৰি আছোঁ অসমখনক, বহুত বেছি মিছ কৰি আছোঁ আমাৰ ঘৰখনক। তো বহুত বেছি মিছ কৰি আছোঁ মা দেউতাক, মানে সোনকালে সোনকালে ঘৰ যাব লাগে। এণ্ড ঘৰৰ যিটো শান্তি, ৱাও, সঁচাকৈ বহুত বেছি মিছ কৰি আছোঁ। বহুত ঘূৰিলোঁ, বহুত ফুৰিলোঁ, বহুত দিন আমি বাহিৰত থাকিলোঁ। এতিয়া ঘৰৰ বিচনাখন লাগে আৰু অতি সোনকালে লাগে। তো সেইকাৰণে আজি ৰাতিপুৱাৰ পৰা বাইক চলাই আছোঁ, আৰু কেতিয়ালৈকে বাপৰে হৰণ। আৰু সেইকাৰণে বাপৰে, আৰু সেইকাৰণে আজি ৰাতিপুৱাৰ পৰা একদম, তো সেইকাৰণে আজি ৰাতিপুৱা সোনকালে উঠি কিনে বাইক চলোৱা ষ্টাৰ্ট কৰিছোঁ, আৰু বাইক চলাই আছোঁ যাতে সোনকালে গৈ পাওঁ আমাৰ ডেষ্টিনেশ্যন আৰু আমাৰ ঘৰ। তো বাইক চলাই আহি বৰ্তমান আমি বিহাৰৰ এটা জেগাত ৰখিছোঁ, আৰু জেগাৰ নামটো, এই জেগাৰ নাম কি है भैया? जगह का नाम मोहम्मदपुर। ओके, मोहम्मदपुर रखिছোঁ, আৰু ইয়াতে ৰখিছোঁ ফুচকা খাবৰ কাৰণে। ये क्या है? যিয়ে নহওক এটা যিকোনো জেগাত তাত ৰখিছোঁ, বিহাৰতে আছোঁ বৰ্তমান। আৰু ইয়াতে ৰখিছোঁ ফুচকা খাব। ফুচকাৰ প্ৰাইচ হৈছে 10 টকাত 8টা। তো সকলোৱে একেবাৰে ঘেৰাও কৰি লৈছে, আৰু আধা শেষ কৰি দিছে, ধেমালি কৰিছে বাৰু, আধা শেষ কৰা নাই। তো ময়ো খাওঁ, আৰু ইয়াৰ পৰা লাহেকৈ ওলাই যাই দেখিছোঁ। এইফালে মজা টেষ্টি আছে ফুচকা খাই কিনে আমি এতিয়া যাব লাগে চিধা চিধি দৰভংগালৈকে যোৱা প্লেন বনাইছোঁ। দৰভংগা ইয়াৰ পৰা আৰু 3.5 ঘণ্টা ৰাস্তা আছে। বৰ্তমান টাইম হৈ আছে 5:42 বাকী আছে। তো 6টা বাজক বুলি ধৰক, 6টা বাজিছে ইফালে, আৰু 3.5 ঘণ্টা ৰাস্তা বাইক চলাব লাগিব। চেষ্টা কৰিম তাৰে আগত যাবৰ কাৰণে, আৰু যদি তাৰে আগত যাব নোৱাৰোঁ, পচিবল যদি নহয় যেন লাগে, অলপমান যদি কষ্ট পোৱা যেন লাগে, বা অলপমান যদি ৰাতি হৈ যায় বেছিকৈ, তেনেহ'লে দৰভংগাতে আজি থাকি দিয়া যাব। কিয় ৰখি আছে আপোনালোকে? আইচক্ৰীম খাব ৰখিছে? তো ইফালে চাওক, চবে আইচক্ৰীম খাই আছে, আৰু ইফালে চাওক, ইফালে চাওক, বাপৰে ৰাস্তা দখল কৰি দিছে। ঠিক আছে, ইয়াতে ৰখিছোঁ যিহেতু, এটা আইচক্ৰীম খাই লওঁ, আৰু ইয়াৰ পৰা লাহেকৈ ওলাই যাওঁ। তো মজাকৈ ইয়াতে অলপমান 10-15 মিনিট ৰেষ্ট ল'লোঁ, তাতে বহি কিনে ধুনীয়াকৈ আইচক্ৰীম খালোঁ ইয়াৰ পৰা কিনি কিনে। আৰু পিংকি বাই একচুৱেলি পাৰ্টি দিলে 20K ইনষ্টাগ্ৰামত ফেমিলি হোৱাৰ কাৰণে। পিংকি বাৰ 20K ফলোৱাৰ্ছৰ কাৰণে তো পিংকি বাৰ ইনষ্টাগ্ৰামত 20K ফলোৱাৰ্ছ হোৱাৰ কাৰণে একচুৱেলি আইচক্ৰীমৰ পাৰ্টি দিলে ধুনীয়াকৈ। তো এনেকৈ আমি ফূৰ্তি ফাৰ্তা কৰি কিনে পাৰ্টি খাই গৈ আছোঁ। আৰু এতিয়া চাওঁ দৰভংগা কেইটা বজাত গৈ পাওঁ। বাকী মোৰ ইনষ্টাগ্ৰামৰ ID আহি আছে, এইটো সমীৰণ শৰ্মা বুলি। আপোনালোকে যদি এতিয়ালৈকে ফ'ল' কৰা নাই তেনেহ'লে ফ'ল' কৰি ৰাখিব, ধুনীয়া ধুনীয়া ফটোজ এণ্ড লাইভ আপডেটবোৰ পাই থাকিবৰ কাৰণে। থেংক ইউ ছ' মাছ। ওকে, তো ফাইনেলি আহি পাই গ'লোঁ মুজফ্ফৰপুৰ। আৰু আমাৰ যোৱা প্লেন আছিল, দৰভংগালৈকে যোৱা প্লেন আছিল, কিন্তু দৰভংগালৈকে যোৱা নহ'ল। একচুৱেলি ডিচিশ্যন ল'লোঁ যে আমি দৰভংগালৈকে যোৱাতকৈ কালি ৰাতিপুৱা মৰ্ণিং ওলাম, আৰু মৰ্ণিং সোনকালে ৰাইড কৰিম ৰাতি ৰাইড কৰাতকৈ। তো ৰাতি ৰাইড নকৰিলোঁ, আৰু বৰ্তমান টাইম হৈ আছে 9টা।
9টা বজাত আহি পাই গ'লোঁ মুজাফ্ফৰপুৰ। তো মুজাফ্ফৰপুৰত আজি ষ্টে কৰি দিলোঁ আৰু মুজাফ্ফৰপুৰৰ পৰা কালি ৰাতিপুৱা মৰ্ণিং একেবাৰে আৰ্লি মৰ্ণিং ওলাম টুৱাৰ্ডছ কোকৰাঝাৰ চেষ্টা কৰিম কালি কোকৰাঝাৰলৈকে যাবৰ কাৰণে। আৰু ইফালে আহি পাই কিনে পূৰা গভীৰ নিদ্ৰা বাৰু পূৰা গভীৰ নিদ্ৰা একো গম পোৱা নাই কাৰণ বহুত বেছি কষ্ট হৈছে আজি। কষ্ট নহ'লে হয় বা যোৱাকালি ৰাতি টোপনি ভালকৈ হোৱা নাই। ৰাতি 2টা বজালৈকে 2-3টা বজালৈকে ৰাইড কৰা গৈছে। ৰাতিপুৱা সোনকালে ওলাই অহা গৈছে অযোধ্যাৰ পৰা। তো টোপনি কাৰো ভালকৈ হোৱা নাই। তো মোৰো ভালকৈ টোপনি হোৱা নাই। তো গা পা ধুওঁ ধুনীয়াকৈ এতিয়া ফ্ৰেছ হৈ কিনে শুই দিওঁ ধুনীয়াকৈ আৰু ৰাতিপুৱা কালি ওলাই যাওঁ। আৰু অকল শুলেই নহ'ব ভিডিঅ' এডিট কৰিব আছে ভিডিঅ'টো এডিট কৰি আৰু শুই দিওঁ। তো লগ পাই আছোঁ অহাকালি আৰু ক'ত আছোঁ কি আছোঁ সকলোখিনি অহাকালি ভিডিঅ'ত কৈ আছোঁ। হোটেলখন ধুনীয়াই হয় বাহিৰৰ পৰা, ভিতৰৰ পৰা ইমানো এটা খাচ নহয় বাৰু এনেকুৱা টাইপৰ এখন হোটেল হয় বা ঠিক ঠাক ৰাতিটো চলি যাব। লগ পাই আছোঁ অহাকালি এণ্ড কৈ আছোঁ সকলোখিনি কথা। যদি চেনেলটো নতুনকৈ চাই আছে ছাবস্ক্ৰাইব নিশ্চয় কৰি যাব এণ্ড যদি ভিডিঅ'টো এতিয়ালৈকে চাই আছে লাইক এটা নিশ্চয় কৰি যাব। থেংক ইউ ছ' মাছ টিল দেন বাই বাই টাটা।